তুমি ইমান নিষ্ঠুর কেনেকৈ হলা, কেনেকৈ পাৰ কৰি দিলা সময়বোৰ? মই ৰৈ আছিলো তোমাৰ বাবে, কেৱল তোমাৰ বাবে। কিমান দিন যে কেনেকৈ পাৰ হৈ গৈছিল মই কল্পনাই কৰিব পৰা নাছিলো। ৰৈ ৰৈ এটা সময়ত মই পাগলৰ দৰে হলো। মোৰ ৰঙীন সপোনবোৰ টুকুৰা টুকুৰ হৈ গৈছিল চিৰজীৱনৰ বাবে। মই বহুত বিশ্বাস কৰিছিলো তোমাক, আৰু মোৰ বহুত সপোন আছিল তুমি আৰু মই সৌ তৰাৰে ভৰা বৰ্ণিল বিশাল বাগিচাখনত বহি পাৰ কৰিম জীৱনৰ মধুৰ সময়বোৰ। কিন্তু মোৰ সেই সপোনবোৰ তুমি ভাঙি পেলালা। তোমাৰ ইচ্ছামতে তুমি মোৰ সেই সপোনবোৰক জ্বলি জ্বলি ছাই হৈ যাবলৈ দিলা।